গই থাকিলে উরকে নপরে বিতর্কিত এডিসি সুকন্যা বৰাৰ কথা মাত্র 8 বছৰত 10 কোটি টকাৰ সম্পত্তিৰ অধিকাৰী হৈ নামে বেনামে সম্পত্তিৰ পাহাৰ গঢ়া সুকন্যা বৰাৰ ঘৰত এবাৰ উদ্ধাৰ হৈছে এখন গোপন ডায়েৰী আৰু এই গোপন ডায়েৰীখনে সিএম ভিজিলেন্সক তদন্তৰ ক্ষেত্ৰত দিব এক বৃহৎ অগ্ৰগতি কি আছে এই গোপন ডায়েৰীখনত আই বহিৰ্ভূত সম্পত্তিৰ গোচৰত সিএম ভিজিলেন্সৰ জেৰাৰ সন্মুখীন হোৱা নিলম্বিত এডিসি সুকন্যা বৰা পুনৰ বিপদত পৰাটো প্ৰায় নিশ্চিত হৈ পৰিছে আৰু এই গৰাকী এচিএস সুকন্যা বৰাৰ বাহগৃহৰ পৰা তদন্তকাৰী আৰুখে উদ্ধাৰ কৰিছে এখন গোপন ডায়েৰী আৰু সেই গোপন ডায়েৰীৰ পৃষ্ঠাই পৃষ্ঠাই সুকন্যাৰ গোপন ধনৰ লেনদেনৰ বহু তথ্যই সন্নিবিষ্ট থকাৰ কথাও প্ৰকাশ কৰিছে তদন্তকাৰী সিএম ভিজিলেন্সে সুকন্যাৰ গোপন ডায়েৰীখনত কেইবাজনো ৰাজনৈতিক নেতা শীৰ্ষ আমোলা বিষয়া ঠিকাদাৰ আৰু তৃতীয় আৰু চতুৰ্থ বৰ্গৰ কৰ্মচাৰী তথ্যও উল্লেখ থকা বুলি সদৰি কৰিছে আৰক্ষীয়ে এক কথা কম সময়ৰ ভিতৰতে বিশাল সম্পত্তিৰ অধিকাৰী হোৱা সুকন্যাৰ ধনৰ লেনদেনৰ তথ্যও এই ডায়েৰীখনত লিপিবদ্ধ থকা বুলিও ভিজিলেন্সে প্ৰকাশ কৰিছে মন কৰিবলগীয়া যে এই পৰ্যন্ত চাৰিবাৰকৈ জেৰাৰ সন্মুখীন হৈছে সুকন্যা বৰা সিএম ভিজিলেন্সে এবাৰ এবাৰকৈ চাৰিবাৰকৈ জেৰা চলাই বহুখিনি তথ্যই লাভ কৰিবলৈ সক্ষম হৈছে আৰু এই জেৰাৰ কালতে পোহৰলৈ আহিছিল যে সুকন্যা বৰা বিউটি পাৰ্লাৰতো আনকি ধন বিনিয়োগ কৰিছিল 5 লাখ টকা বিনিয়োগ কৰা তথ্যও লাভ কৰা হৈছিল কিন্তু তাৰ বিপৰীতে সিএম ভিজিলেন্সৰ জেৰাত সুকন্যা বৰাই উল্লেখ কৰিছিল যে এগৰাকী তৃতীয় বৰ্গৰ কৰ্মচাৰীৰ পৰা 5 লাখ টকা ধাৰলৈ লৈছিল সুকন্যাই যি কথাত পতিয়ন যোৱা নাই মুঠেও পতিয়ন যোৱা নাই তদন্তকাৰী আৰক্ষী সিএম ভিজিলেন্স কাৰণ মাত্ৰ 8 বছৰত 10 কোটি টকাৰ সম্পত্তিৰ অধিকাৰী হোৱা সুকন্যাই কি কাৰণত তৃতীয় বৰ্গৰ এগৰাকী কৰ্মচাৰীৰ পৰা ধন ধাৰলৈ ল'ব 5 লাখ টকা ধাৰলৈ ল'ব সন্দেহ কৰা হৈছে যে কোনো অবৈধ ধনৰ ভাগ তৃতীয় বৰ্গৰ কৰ্মচাৰীজনে আদায় দিছিল সুকন্যা বৰাক যাৰ বাবে কামৰূপৰ আয়ুক্তৰ কাৰ্যালয়ে তৃতীয় বৰ্গৰ কৰ্মচাৰীজনক পুনৰ জেৰা চলাব বুলিও তদন্তকাৰী বিষয়াই জানিবলৈ দিছে আৰু আনহাতে উদ্ধাৰ হোৱা যিখন গোপন ডায়েৰী এই গোপন ডায়েৰীখনত তৃতীয় বৰ্গৰ সাধাৰণ কৰ্মচাৰীজনৰ সৈতে সুকন্যা বৰাৰ ধনৰ লেনদেনৰো বহু গোপন তথ্য তাত থাকিব বুলি ধাৰণা কৰিছে সন্দেহ প্ৰকাশ কৰিছে তদন্তকাৰী আৰক্ষীয়ে আৰু তাতোকৈ ডাঙৰ কথা যে এই ডায়েৰীখনত ৰাজনৈতিক নেতা শীৰ্ষ আমোলা বিষয়াৰ নামো উল্লেখ থকাৰ কথাও সদৰি কৰিলে সিএম ভিজিলেন্সে যাক লৈ এতিয়া তদন্ত প্ৰক্ৰিয়াই এটা নতুন মূৰ লোৱাৰ সম্ভাৱনা আহি পৰিছে এতিয়া বিপদ সমাগত সুকন্যা বৰাৰ যিকোনো মুহূৰ্তত গ্ৰেপ্তাৰ হ'ব পাৰে সুকন্যা বৰা আৰু বহু অকথিত কাহিনী সন্মুখলৈ অহাৰ পথত এই গোপন ডায়েৰীৰ জৰিয়তে কাৰণ এতিয়াও সম্পত্তিৰ বহু তথ্যই প্ৰকাশ কৰা নাই আৰক্ষীৰ সন্মুখত বেংকৰ লকাৰ সন্দৰ্ভত পাছপৰ্টখন সন্দৰ্ভত এতিয়াও কোনো কথা সদৰি কৰা নাই আৰু তাৰ সমান্তৰালকৈ সুকন্যা বৰাৰ সম্পত্তি তালিকাখন ক্ৰমাৎ দীঘলীয়া হৈ গৈ আছে মাটি বাড়ি ঘৰ অট্টালিকা নামে বেনামে 8 বছৰত এনেদৰে অগাধ সম্পত্তিৰ অধিকাৰী হৈছিল এইগৰাকী বিতৰ্কিত নিলম্বিত এডিসি সুকন্যা বৰা